আজি আলোচনা কৰিম আপোনালোকৰ আগত যিসকল কৃষকে এতিয়ালৈকে 2000 টকা পোৱা নাই, তেওঁলোকৰ বেংক একাউণ্টত সোমোৱা নাই, কিয় সোমোৱা নাই, সেই সকলোবোৰ কথা আজি আপোনালোকৰ লগত আলোচনা কৰিম। আপোনালোকে সেই 2000 টকা কেনেকৈ পাব আৰু কি কৰিব লাগিব। লগতে যিসকল কৃষকে এতিয়ালৈকে নতুনকৈ কৃষক সন্মান নিধিত আবেদন কৰিব বিচাৰিছে, তেওঁলোকে নতুনকৈ আবেদন কৰিব পাৰিব আৰু কেনেকৈ কৰিব এই সকলোবোৰ কথা আপোনাৰ লগত আলোচনা কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, তেতিয়াহে আপোনালোকে গম পাব কেনেকৈ কি কৰিব লাগিব আৰু কেনেকৈ আপোনালোকে সেই টকাখিনি পাব। লগতে এটাই অনুৰোধ কৰিম, যিসকল ব্যক্তিয়ে মোৰ ফেচবুক পেজত চাই আছে তেওঁলোকে ফেচবুক পেজটো ফ'ল' কৰিব। লগতে যিসকলে ইউটিউবত চাই আছে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। চাওক, ইয়াত এটা কথা উল্লেখ কৰিছে, KYC মেণ্ডেটৰী ফৰ PM কিষাণ। মানে PM কিষাণত আপোনালোকে KYC কৰাটো বাধ্যতামূলক। KYC আপোনালোকে কেনেকৈ কৰিব? KYC আপোনালোকে দুটা পদ্ধতিত কৰিব পাৰিব। এটা হৈছে OTP বেছ KYC আৰু এটা হৈছে বায়'মেট্ৰিক বেছ KYC। OTP বেছ হৈছে আপোনালোকৰ আধাৰ কাৰ্ডত যি মোবাইল নম্বৰ লিংক আছে, সেই নম্বৰত এটা OTP যাব, সেই OTP দি আপোনালোকে KYC কৰিব লাগিব। আৰু দ্বিতীয়তে, বহুতৰ এতিয়ালৈকে আধাৰ কাৰ্ডত মোবাইল নম্বৰ লিংক নাই বা কেনেকৈ কৰিব বহুতে নাজানে। গতিকে সেইটো হৈছে বায়'মেট্ৰিক পদ্ধতিত আপোনালোকে কৰিব লাগিব। আপোনালোকৰ ওচৰৰ যি CSC চেণ্টাৰ আছে, অৰুণোদয় কেন্দ্ৰ, তাত আপোনালোকে যাব বা কম্পিউটাৰ দোকানত যাব। তাত গৈ আপোনালোকৰ যি আঙুলিৰ ছাপ দি পেলাই আপোনালোকে বায়'মেট্ৰিক পদ্ধতিৰে আপোনালোকে KYCটো কৰাই ল'ব। তেতিয়াহ'লে আপোনালোকৰ যি টকা আপোনালোকে এতিয়ালৈকে পোৱা নাই, সেই টকা আপোনালোকে পাই যাব। KYC কৰাৰ পিছত আপোনালোকে আৰু এটা কাম কৰিব লাগিব, সেইটো হৈছে DBT লিংক, মানে আপোনালোকৰ ডিৰেক্ট বেনিফিট ট্ৰেন্সফাৰ। যে আপোনালোকৰ যিটো বেংক একাউণ্ট দিছিলে, সেই বেংক একাউণ্টত আধাৰ কাৰ্ডটো লিংক কৰাটো বাধ্যতামূলক। যদি আপোনালোকৰ বেংক একাউণ্টত আধাৰ কাৰ্ডটো লিংক নাই, তেতিয়াহ'লে আপোনালোকে সেই যি 2000 টকা অনুদান আছিলে, সেই টকাটো আপোনালোকে নাপায়। গতিকে আপোনালোকৰ একাউণ্টত যদি আধাৰ কাৰ্ড লিংক নাই, আপোনালোকে অতি সোনকালে আপোনালোকৰ যি বেংক একাউণ্ট আছে, সেই বেংক একাউণ্টৰ লগত আপোনাৰ আধাৰ কাৰ্ডটো সংযোগ কৰক। তেতিয়াহ'লে আপোনালোকৰ যি 2000 টকাটো এতিয়ালৈকে সোমোৱা নাই একাউণ্টত, সেই টকাটো আপোনালোকে পাই যাব। যিসকল কৃষকে নতুনকৈ আবেদন কৰিব বিচাৰিছে, তেওঁলোকে ওচৰত থকা CSC চেণ্টাৰ অথবা ডিজিটেল সেৱা কেন্দ্ৰত আপোনালোকে নিজৰ আধাৰ কাৰ্ড, বেংক পাছবুক আৰু আধাৰ কাৰ্ডত মোবাইল নাম্বাৰটো লিংক থকা যি নাম্বাৰ আছে, সেই মোবাইল নাম্বাৰটো লৈ যাব। আপোনালোকে CSC চেণ্টাৰত গৈ নতুনকৈ আপোনালোকে কৃষক সন্মান নিধিৰ কাৰণে এপ্লাই কৰিব পাৰিব। এতিয়া চাওক, PM কিষাণ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে 2013 কাৰণে কি পদ্ধতি দিছে। এটা দিছে আপোনালোকৰ KYC আপডেট। KYC আপডেট মানে আপোনালোকৰ আধাৰ কাৰ্ডটো কম্পালচৰি, সেই আধাৰ কাৰ্ডত থকা মোবাইল নাম্বাৰ লিংক থকাটো কম্পালচৰি। তেতিয়াহে আপোনালোকে নতুনকৈ PM কিষাণৰ কাৰণে এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকক এটাই কথা ক'ম, আপোনালোকৰ ওচৰৰ যি CSC চেণ্টাৰ আছে তাতে যাওক, আপোনালোকে নতুনকৈ এপ্লাই কৰে।